নমস্কাৰ মই দিবকপ্ৰতিম আপোনালকে চাই আছে দিহিং পাটকাইত কয়লা খননক লৈ আমাৰ এই বিশেষ প্ৰতিবেদন দিহিং পাটকাই সেলেকি সংৰক্ষিত বনাঞ্চলত দিয়া হৈছে কয়লা খননৰ অনুমতি ভাৰত চৰকাৰৰ বন পৰিবেশ আৰু জলবায়ু মন্ত্ৰালয়ৰ নথি অনুসৰি 98.49 হেক্টৰৰ সেলেকি সংৰক্ষিত বনাঞ্চলৰ 57.20 হেক্টৰ ইতিমধ্যেই কয়লা খনন কৰি ধ্বংস কৰা হৈছে কিন্তু কোনে কৰিছিল কয়লাৰ এই অবৈধ খনন দিহিং পাটকাইৰ সেলেকিত চলি থকা কয়লাৰ অবৈধ খনন সম্পৰ্কে জ্ঞাত নাছিল নেকি অসম চৰকাৰ প্ৰথমে চাই লওঁ আহক এখন সংবাদমেলৰ কিছু অংশ আৰ টি আই প্ৰতিবেদনত এটা এটাকৈ কেনেকৈ চিণ্ডিকেট হৈ আছে আৰু তাৰ কাৰণে কেনেকৈ গোচৰ ৰুজু কৰা হৈছে চিণ্ডিকেটৰ প্ৰতিবেদন কেনেকৈ এটা এটাকৈ পাহাৰ খনন কৰি অসমৰ ঐতিহ্য বিজড়িত পাটকাই পাহাৰটো কমপ্লিটলি শেষ কৰিবলৈ লৈ গৈ আছে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ নেতা অখিল গগৈয়ে স্পষ্টকৈ তথা তথ্য সহকাৰে অভিযোগ উত্থাপন কৰিছিল যে কেনেকৈ দিহিং পাটকাইৰ বক্ষবিদাৰী কয়লা মাফিয়াই চলাই আহিছিল কয়লাৰ অবৈধ খনন এতিয়া আহিছোঁ দ্য ক্ৰছ কাৰেণ্টৰ হাতত থকা এক্সক্লুচিভ আৰ টি আইৰ তথ্যলৈ এয়া অসম চৰকাৰৰ ভূতত্ব আৰু খনন সঞ্চালকালয়ে ক্ৰছ কাৰেণ্টক প্ৰদান কৰা আৰ টি আইৰ তথ্য ভূতত্ব আৰু খনন বিভাগৰ পৰা কয়লাৰ অবৈধ খনন সন্দৰ্ভত বিচৰা হৈছিল তথ্য ভূতত্ব আৰু খনন সঞ্চালকালয়ৰ এছ পি আই অ' তুলিকা কুমাৰী দাসে প্ৰদান কৰা 21 পৃষ্ঠাজোৰা এই প্ৰতিবেদন এই প্ৰতিবেদনৰ এইখন জ্যেষ্ঠ ভূতত্ববিদ প্ৰাঞ্জল কুমাৰ গগৈয়ে ভূতত্ব আৰু খনন সঞ্চালকালয়ক দাখিল কৰা চৰজমিন অধ্যয়নৰ প্ৰতিবেদন প্ৰতিবেদন নম্বৰ DGM/RG/MM/CI/1581 তাৰিখ 3 ডিচেম্বৰ 2019 প্ৰতিবেদনত স্পষ্টভাৱে কোৱা হৈছে যে সংৰক্ষিত বনাঞ্চল তিৰাপ কয়লাৰীৰ দক্ষিণৰ মুলুং পাহাৰ লেখাপানীৰ 1 নম্বৰ আৰু 2 নম্বৰ ফিনবেৰু গাঁও আৰু জাগুনৰ নামফাইত অবৈধ কয়লা খনন চলি আছিল এই ৰিপৰ্ট অনুসৰিয়েই কয়লাৰ এই অবৈধ খননৰ বিৰুদ্ধে মাৰ্ঘেৰিটা আৰু লেখাপানী আৰক্ষী থানাত দাখিল কৰা হৈছিল এজাহাৰ এতিয়া চাওক আমাৰ হাতত থকা অন্য এখন আৰ টি আইৰ তথ্য এইখন ডিগবৈৰ ডি এফ অ' আতিকুৰ ৰহমানে বন বিভাগৰ ইষ্টাৰ্ণ আছাম চাৰ্কুলৰ কনজাৰ্ভেটৰী ফৰেষ্টলৈ দিয়া এক পত্ৰ পত্ৰ নম্বৰ A/FO11/Illegalities/2019/1492 তাৰিখ 16 ছেপ্টেম্বৰ 2019 পত্ৰৰ বিষয় ডিগবৈ বন সংমণ্ডলৰ লেখাপানী ৰেঞ্জৰ চেলেকি প্ৰস্তাৱিত সংৰক্ষিত বনাঞ্চলৰ নামদাং আৰু আৰাধাৰ অঞ্চলত চলি থকা কয়লাৰ অবৈধ খনন য'ত কোৱা হৈছে নামদাং আৰু আৰাধাৰত যথেষ্ট সংখ্যক শ্ৰমিকে কৰি থকা কয়লাৰ অবৈধ খননৰ কথা এতিয়া আমি আপোনালোকক দেখুৱাব বিচাৰিছোঁ অন্য এক আৰ টি আইৰ ৰিপৰ্টৰ তথ্য এইখন লেখাপানী ৰেঞ্জৰ বন বিষয়াই লেখাপানী থানাত দাখিল কৰা এজাহাৰ এজাহাৰ দাখিলৰ তাৰিখ 4 ডিচেম্বৰ 2017 এজাহাৰত কোৱা হৈছে যে টিপং সংৰক্ষিত বনাঞ্চল তিৰাপ প্ৰস্তাৱিত সংৰক্ষিত বনাঞ্চলত চলি থকা কয়লাৰ অবৈধ খননৰ কথা বন বিভাগৰ 2019 চনৰ পত্ৰ ভূতত্ব আৰু খনন সঞ্চালকালয়ৰ 2018 চনৰ চৰজমিন অধ্যয়নৰ প্ৰতিবেদন আৰক্ষী থানাত দাখিল কৰা 2019 চনৰ এজাহাৰ এই সকলোবোৰে অতি স্পষ্টকৈ প্ৰমাণ কৰে যে বছৰ বছৰ ধৰি দিহিং পাটকাইৰ চেলেকিত চলি আছে কয়লাৰ অবৈধ খনন পি টি আইত প্ৰকাশিত বাতৰি অনুসৰি যোৱা 7 মে তাৰিখে কোল ইণ্ডিয়া লিমিটেডক বন পৰিৱেশ আৰু জলবায়ু মন্ত্ৰালয়ৰ এক্সপাৰ্ট এপ্ৰেইজেল কমিটিৰ সিদ্ধান্ত অনুসৰি 43.25 কোটি জৰিমনা বিহা হৈছিল জৰিমনাৰ কাৰণ 2003 চনৰ পৰা প্ৰায় 16 বছৰ ধৰি দিহিং পাটকাইৰ বুকুত চলাই আহিছিল কয়লাৰ অবৈধ খনন বন বিভাগৰ বিষয়াই পি টি আইক জনোৱা অনুসৰি 2003 চনৰ পৰা 2019 চনলৈ প্ৰায় 16 বছৰ অনুজ্ঞাপত্ৰ অবিহনেই দিহিং পাটকাইৰ বুকুত চলাইছিল কয়লাৰ অবৈধ খনন উল্লেখ্য যে 1973 চনত 30 বছৰৰ বাবে কোল ইণ্ডিয়াই লাভ কৰিছিল কয়লা খননৰ অনুজ্ঞাপত্ৰ কিন্তু এই অনুজ্ঞা উকলি যোৱাৰ পিছত 2012 চনতহে কোল ইণ্ডিয়াই পুনৰ ফৰেষ্ট ক্লিয়াৰেন্সৰ বাবে আবেদন জনাইছিল কিন্তু প্ৰায় 16 বছৰ বৈধ অনুজ্ঞাপত্ৰ নথকাকৈ কোল ইণ্ডিয়াই দিহিং পাটকাইত অবৈধ কয়লা খনন চলাই থাকোঁতে কি কৰি আছিল অসম চৰকাৰে বিভিন্নজনে উত্থাপন কৰা অভিযোগ আৰু সংবাদ মাধ্যমত বিভিন্ন সময়ত প্ৰকাশিত খবৰ অনুসৰি দিহিং পাটকাইত কয়লা মাফিয়াৰ চিণ্ডিকেট চলে ৰাজনৈতিক নেতাৰ পৃষ্ঠপোষকতাত কয়লাৰ এই অবৈধ খননৰ ভাগ আৰক্ষী বন বিভাগ পৰিবহণ বিভাগ আনকি দিছপুৰলৈও যায় বুলি অভিযোগ উত্থাপন হৈ আহিছে সেয়ে এতিয়া প্ৰশ্ন উত্থাপন হয় যে দিহিং পাটকাইত কয়লা মাফিয়াই অবৈধ খনন চলাই থকাত যাতে কোনো অসুবিধা নহয় তাৰ বাবেই অসম চৰকাৰে দেখিও নেদেখাৰ ভাও জুৰিছিল নেকি কোল ইণ্ডিয়াৰ অবৈধ খনন কাৰ্যও
চাই থাকিব দ্য ক্রস কারেন্ট। যদি আপোনালোকে আমাক ফেসবুকত চাই আছে তেনেহলে আমার পেজ লাইক করক, আর যদি ইউটিউবত চাই আছে তেনেহলে আমার চ্যানেল সাবস্ক্রাইব করিবলৈ নাপাহৰিব।